আপুনি জানেনে আপোনাৰ ঘৰৰ ওচৰত থকা নিম গছজোপা কেৱল এটা গছ নহয়, ই যেন প্ৰকৃতিৰ এটা সৰু ঔষধশালা। শতাব্দীৰ পিছত শতাব্দী ধৰি আয়ুৰ্বেদত নিমক সৰ্বৰোগ নাশক উদ্ভিদ বুলি গণ্য কৰা হৈছে। নিম পাতে ছালৰ সমস্যা, চুলিৰ সমস্যা, মুখৰ দুৰ্গন্ধ, ৰোগ প্ৰতিৰোধ ক্ষমতা, তেজ পৰিষ্কাৰ ৰখা এনেকুৱা বহু ক্ষেত্ৰত নিম পাতক ব্যৱহাৰ কৰা হয়। আজিৰ ভিডিঅ'টোত আমি জানিম নিম পাতৰ 10টা উপকাৰিতাৰ বিষয়ে, 5টা ঘৰুৱা ৰেচিপিৰ বিষয়ে, অপকাৰিতা আৰু ব্যৱহাৰৰ সঠিক নিয়মৰ বিষয়ে জানিম। ভিডিঅ'টো শেষলৈ চাওক, কাৰণ শেষত মই আপোনাক এনেকুৱা ঘৰুৱা টিপছ দিম যিটো ব্যৱহাৰ কৰিলে আপুনি বহু ৰোগৰ পৰা মুক্তি পাব পাৰে। তো চলক ভিডিঅ'টো আৰম্ভ কৰোঁ। প্ৰথমে জানিম নিম পাতৰ 10টা উপকাৰিতাৰ বিষয়ে। নিম পাতে তেজ পৰিষ্কাৰ কৰাত সহায় কৰে। আয়ুৰ্বেদত নিম পাতক তেজ শোধনকাৰী উদ্ভিদ হিচাপে গণ্য কৰা হয়। নিম পাতত থকা বিভিন্ন জৈৱ সক্ৰিয় উপাদানে শৰীৰৰ স্বাভাৱিক পৰিষ্কাৰকৰণ প্ৰক্ৰিয়াক সহায় কৰিব পাৰে বুলি বিশ্বাস কৰা হয়। নিয়মিত আৰু সীমিত পৰিমাণে নিম ব্যৱহাৰ কৰিলে ছালৰ ব্ৰণ, ফোঁহা আদি সমস্যাৰ আশংকা কম হ'ব পাৰে। বহুতে বিশ্বাস কৰে যে তেজ সুস্থ আৰু পৰিষ্কাৰ থাকিলে ছাল অধিক উজ্জ্বল আৰু সতেজ দেখায়। যদিও এই দাবীসমূহৰ সকলোৰে বাবে শক্তিশালী নহয়, বৈজ্ঞানিক প্ৰমাণ একে নহয়। তথাপি নিম আয়ুৰ্বেদক পৰম্পৰাগত বহুদিন ধৰি স্বাস্থ্য ৰক্ষাৰ বাবে ব্যৱহাৰ হৈ আহিছে। চিকিৎসকৰ পৰামৰ্শ অনুসৰি ব্যৱহাৰ কৰাটো সদায় উত্তম। 2 নম্বৰ, নিম পাতে মুখৰ ব্ৰণ আৰু ছালৰ সমস্যাত সহায় কৰে। নিম পাতত প্ৰাকৃতিক এণ্টিবেক্টেৰিয়েল, এণ্টিফাংগেল আৰু এণ্টি ইনফ্লেমেটৰী গুণ থাকে বুলি ধৰা হয়। এই গুণসমূহে ছালত হোৱা ব্ৰণ, ফোঁহা, খজুৱতি আৰু সামান্য সংক্ৰমণজনিত সমস্যাত সহায় কৰিব পাৰে। নিমে ছালৰ অতিৰিক্ত তেল নিয়ন্ত্ৰণ কৰাতো সহায় কৰে, যাৰ ফলত ব্ৰণ হোৱাৰ সম্ভাৱনা কমি যায়। বহুতে নিম পাত পিহি পেষ্ট বনাই মুখত লগা বা নিম পানীৰে মুখ ধুই থাকে। নিয়মিত যত্নৰ অংশ হিচাপে নিম ব্যৱহাৰ কৰিলে ছাল অধিক পৰিষ্কাৰ আৰু সতেজ দেখাব পাৰে। অৱশ্যে গুৰুতৰ ছালৰ সমস্যাৰ ক্ষেত্ৰত চিকিৎসকৰ পৰামৰ্শ লোৱাটো প্ৰয়োজন। 3 নম্বৰ হৈছে নিম পাতে খজুৱতি আৰু ছালৰ এলাৰ্জিত সহায় কৰে। নিম পাতত বহুদিন ধৰি খজুৱতি আৰু বিভিন্ন ছালৰ সমস্যা ঘৰুৱা উপায় হিচাপে ব্যৱহাৰ হৈ আহিছে। ইয়াত থকা প্ৰাকৃতিক উপাদানসমূহে ছালক শান্ত কৰাত আৰু জ্বালা পোৰা অনুভূতি কিছু পৰিমাণে কমি যোৱাত সহায় কৰে। গৰমৰ দিনত ঘামৰ বাবে হোৱা খজুৱতি বা সামান্য ছালৰ অস্বস্তিত বহুতে নিম পাত উতলোৱা পানীৰে গা ধুই থাকে। ই ছাল পৰিষ্কাৰ আৰু সতেজতা ৰখাতো সহায় কৰে। কিন্তু যদি এলাৰ্জি, খজুৱতি বা ছালৰ সমস্যা বেছি দিন ধৰি থাকে বা বৃদ্ধি হৈ থাকে, তেন্তে চিকিৎসকৰ পৰামৰ্শ লোৱাটো প্ৰয়োজন। 4 নম্বৰ হৈছে নিম পাতে মুখৰ দুৰ্গন্ধ কমায়। মুখৰ দুৰ্গন্ধ বহু সময়ত মুখৰ ভিতৰত জমা হোৱা বেক্টেৰিয়া, মাড়িৰ সমস্যা বা মুখৰ অপৰ্যাপ্ত পৰিষ্কাৰ পৰিচ্ছন্নতাৰ ফলত হয়। নিম পাতত থকা প্ৰাকৃতিক এণ্টিবেক্টেৰিয়েল গুণে মুখ পৰিষ্কাৰ ৰখাত সহায় কৰিব পাৰে। সেইবাবে বহু বছৰ ধৰি মানুহে নিমৰ ঠাৰিৰে দাঁত মাজি আহিছে। নিম পাত চোবাই খালে বা নিম উতলোৱা পানীৰে মুখ কুলকুলাচা কৰিলে মুখ সতেজ অনুভৱ হ'ব পাৰে। নিয়মিত দাঁত মাজা, জিভা পৰিষ্কাৰ কৰা আৰু মুখৰ যত্ন লোৱাৰ লগতে নিম ব্যৱহাৰ কৰিলে মুখৰ দুৰ্গন্ধ কমোৱাত সহায় কৰিব পাৰে। অৱশ্যে সমস্যাটো দীৰ্ঘদিন ধৰি থাকিলে চিকিৎসকৰ পৰামৰ্শ লোৱাটো উচিত। 5 হৈছে নিম পাতে দাঁত আৰু মাড়িৰ কেনেকৈ যত্ন লয়। নিম বহু বছৰ ধৰি দাঁত আৰু মাড়িৰ যত্ন লোৱাৰ বাবে ব্যৱহাৰ হৈ আহিছে। ইয়াত থকা প্ৰাকৃতিক এণ্টিবেক্টেৰিয়েল উপাদানসমূহে মুখৰ ক্ষতিকাৰক জীৱাণু কমোৱাত সহায় কৰে। নিয়মিত মুখৰ পৰিচ্ছন্নতা বজাই ৰখাৰ লগতে নিমৰ ঠাৰি বা নিমযুক্ত টুথপেষ্ট ব্যৱহাৰ কৰিলে মাড়ি সুস্থ থাকে, দাঁত পৰিষ্কাৰ হয় আৰু মুখৰ সতেজতা বৃদ্ধি হয়। কিছুমান মানুহে মাড়িৰ সমস্যা বা ৰক্তপাতৰ সমস্যাত নিম পাত ব্যৱহাৰ কৰে। অৱশ্যে দাঁতৰ বিষ, মাড়িৰ সংক্ৰমণ বা অন্য গুৰুতৰ সমস্যা থাকিলে চিকিৎসকৰ পৰামৰ্শ লোৱাটো উচিত। নিম পাত চুলি আৰু মূৰৰ ছালৰ যত্নত বহুত দিন ধৰি ব্যৱহাৰ হৈ আহিছে। ইয়াৰ প্ৰাকৃতিক এণ্টিবেক্টেৰিয়েল আৰু এণ্টিফাংগাল গুণে মূৰৰ ছাল পৰিষ্কাৰ ৰখাত সহায় কৰে। ইয়াৰ উপৰিও খজুৱতি, মূৰৰ ছালৰ সামান্য সমস্যাবোৰ কমিলে চুলিৰ স্বাস্থ্য উন্নত হ'ব পাৰে। বহুতে নিম পাত উতলোৱা পানীৰে চুলি ধুই বা নিম পাতৰ পেষ্ট নাৰিকল তেলৰ সৈতে মিহলাই ব্যৱহাৰ কৰে। নিয়মিত যত্ন, সুষম আহাৰ আৰু স্বাস্থ্যকৰ জীৱনশৈলীৰ সৈতে নিম ব্যৱহাৰ কৰিলে চুলি অধিক সবল আৰু সুস্থ হৈ থাকে। অৱশ্যে অত্যাধিক চুলি সৰিলে চিকিৎসকৰ পৰামৰ্শ লোৱাটো উচিত। যে নিম পাতে মূৰৰ ওকণি কেনেকৈ দূৰ কৰে। নিম পাত ওকণি নিয়ন্ত্ৰণৰ বাবে বহুদিন ধৰি ঘৰুৱা উপায় হিচাপে ব্যৱহাৰ হৈ আহিছে।
ইয়াৰ তীব্ৰ গোন্ধ আৰু প্ৰাকৃতিক উপাদানসমূহে ওকণিৰ বৃদ্ধি কমোৱাত সহায় কৰে। নিম পাত পিহি পেষ্ট বনাই মূৰত লগোৱা বা নিম পাত উতলোৱা পানীৰ চুলি ধুলে মূৰৰ ছাল পৰিষ্কাৰ থাকে। নিয়মিত চুলি আঁচুৰি আৰু পৰিষ্কাৰ ৰাখিলে ওকণিৰ সমস্যা নিয়ন্ত্ৰণ কৰিব পাৰি। নিম পাতে কেনেকৈ পোক পৰুৱাক আঁতৰাই ৰাখে? নিমৰ পাত, বীজ আৰু তেলত থকা প্ৰাকৃতিক উপাদানসমূহ বহুদিন ধৰি বিভিন্ন ধৰণৰ পোক পৰুৱাক আঁতৰাই ৰখাত সহায় কৰে। সেইবাবে কৃষি ক্ষেত্ৰত নিমক প্ৰাকৃতিক কীটনাশক হিচাপে ব্যৱহাৰ কৰা হয়। শুকান নিম পাত ৰাখিলে বা নিম তেল ব্যৱহাৰ কৰিলে মাখি, মহ আৰু কিছুমান ক্ষতিকাৰক পোক পৰুৱা উপদ্ৰৱ কমি যাব পাৰে। ৰাসায়নিক কীটনাশক বিকল্প হিচাপে নিম এক জনপ্ৰিয় আৰু পৰিৱেশ বান্ধৱ উপায়। নিয়মিত ব্যৱহাৰে ঘৰ আৰু চৌপাশ পৰিষ্কাৰ আৰু সুৰক্ষিত ৰখাত সহায় কৰিব পাৰে। 10 নম্বৰ হৈছে নিম পাতে ক্ষত স্থান পৰিষ্কাৰ ৰখাত কেনেকৈ সহায় কৰে? নিম পাতত বহুদিন ধৰি সৰু মুঠি আঁচোৰ, কটা চিঙা আৰু ছালৰ সমস্যা সমাধান ঘৰুৱা উপায় হিচাপে ব্যৱহাৰ হৈ আহিছে। ইয়াত থকা প্ৰাকৃতিক এণ্টিবেক্টেৰিয়েল গুণে ক্ষত স্থান পৰিষ্কাৰ ৰখাত সহায় কৰে। বহুতে নিম পাতত উতলাই সেই পানীৰে ক্ষতৰ স্থান ধুই লয়। ইয়াৰ ফলত ছাল পৰিষ্কাৰ থাকে আৰু সংক্ৰমণৰ আশংকা কিছু পৰিমাণে কমি যাব পাৰে। কিন্তু গভীৰ ঘাঁ, পোৰা ঘাঁ বা গুৰুতৰ আঘাতৰ ক্ষেত্ৰত কেৱল ঘৰুৱা উপায়ৰ ওপৰত নিৰ্ভৰ নকৰি চিকিৎসকৰ পৰামৰ্শ লোৱাটো উচিত। এতিয়া আহক জানো ঘৰুৱা 5টা উপায়। 1 নম্বৰ হৈছে নিম চাহ। নিম চাহ হৈছে নিম পাত ব্যৱহাৰ কৰি বনোৱা এক সহজ বন ঔষধি খাদ্য। বহুতে বিশ্বাস কৰে যে ই শৰীৰক সতেজ ৰাখে, হজম শক্তি বৃদ্ধি কৰে আৰু ছালৰ বেমাৰ ভাল কৰে। যদিও ইয়াৰ সকলো উপকাৰিতা বৈজ্ঞানিকভাৱে সম্পূৰ্ণ প্ৰমাণিত নহয়, তথাপিও আয়ুৰ্বেদত নিম চাহৰ ব্যৱহাৰ বহু পুৰণি। নিম ফেচ পেক। নিম ফেচ পেক হৈছে ছালৰ যত্নৰ এক জনপ্ৰিয় ঘৰুৱা উপায়। নিম পাতত থকা প্ৰাকৃতিক উপাদানসমূহে ছাল পৰিষ্কাৰ ৰখাত, অতিৰিক্ত তেল কমোৱাত আৰু ব্ৰণৰ সমস্যা হ্ৰাস কৰাত সহায় কৰিব পাৰে বুলি ধৰা হয়। নিয়মিত ব্যৱহাৰে ছাল অধিক সতেজ, কোমল আৰু উজ্জ্বল দেখাব পাৰে। 3 নম্বৰ হৈছে নিম চুলিৰ পেক। নিম চুলিৰ পেকে মূৰৰ ছালৰ পৰিষ্কাৰ ৰখাত আৰু খুশকি কমোৱাত সহায় কৰিব পাৰে। এমুঠি নিম পাত পিহি 1 চামুচ নাৰিকলৰ তেলৰ সৈতে মিহলাই মূৰত লগাওক। 30 মিনিট পিছত ধুই পেলাওক। নিয়মিত ব্যৱহাৰে চুলি অধিক সতেজ, কোমল আৰু সুস্থ দেখাব পাৰে। 4 নম্বৰ হৈছে নিম পানী। নিম পানীৰ এটা সহজ ঘৰুৱা উপায়। 10ৰ পৰা 15টা নিম পাত 2 কাপ পানীত 5ৰ পৰা 10 মিনিট উতলাই ঠাণ্ডা কৰি লওক। এই পানীৰে মুখ বা গা ধুব পাৰে। ই ছাল পৰিষ্কাৰ ৰখাত, খজুৱতি কমোৱাত আৰু সতেজ অনুভৱ কৰাত সহায় কৰিব পাৰে। নিয়মিত ব্যৱহাৰে ছালৰ যত্ন লোৱাত উপকাৰ পাব পাৰে। 5 নম্বৰ হৈছে নিম চাটনি। নিম চাটনি হৈছে নিম পাত খোৱাৰ এটা সহজ আৰু জনপ্ৰিয় উপায়। এমুঠি কোমল নিম পাত, অলপ নাৰিকল, এটা কেঁচা জলকীয়া, নিমখ আৰু অলপ নেমুৰ ৰস একেলগে পিহি চাটনি বনাওক। সীমিত পৰিমাণে খালে এই খাদ্যৰ ৰুচি আৰু হজম শক্তি উন্নত কৰাত সহায় কৰিব পাৰে বুলি বিশ্বাস কৰা হয়। তিতা স্বাদৰ বাবে কম পৰিমাণে খোৱাই ভাল। এতিয়া আহক জানো কোনে কোনে নিম পাত বেছি পৰিমাণে খাব নোৱাৰে। গৰ্ভৱতী মহিলা, সৰু শিশু, বিশেষ ঔষধ খোৱা ব্যক্তি, এলাৰ্জি থকা ব্যক্তি, চিকিৎসকৰ পৰামৰ্শ লোৱাটো উত্তম। বন্ধুসকল, নিম হৈছে প্ৰকৃতিৰ এটা অমূল্য উপহাৰ। ভিডিঅ'টো ভাল লাগিলে লাইক কৰিব, আপোনাৰ বন্ধু বান্ধৱ আৰু পৰিয়ালৰ সৈতে শ্বেয়াৰ কৰিব। কমেণ্টত লিখিব আপুনি নিম কেনেকৈ ব্যৱহাৰ কৰে। লগতে বন ঔষধ ভঁৰাল চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো টিপি দিব। সুস্থ থাকক, সবল থাকক, ধন্যবাদ।